আমাৰ সাংবাদিক কৌস্তভ মনে কাকতি কৌস্তভ আপোনাৰ কাষলৈ গৈছোঁ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ যিহেতু জন্মজয়ন্তী আয়োজন কৰা হৈছে আৰু ইতিমধ্যে সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হৈছে বুলি জানিব পৰা গৈছে শেহতীয়া খবৰ কি জনাব চাওক পাৰ্থ পবিত্ৰ যি ঢেকীয়াখোৱা বৰনামঘৰ সেই ঢেকীয়াখোৱা বৰনামঘৰত আজি উদুলি মুদুলি পৰিৱেশ আৰু কিছু মুহূৰ্তৰ পিছতে বাৰে ৰহণীয়া যি সাংস্কৃতিক শোভাযাত্ৰা সেই শোভাযাত্ৰা আৰম্ভ হ'ব মই প্ৰথমতে কিছু দৃশ্য ইয়াৰ পৰা আমি দেখুৱাম যিহেতু সাতখন ৰাজ্য উত্তৰ পূবৰ সাতখন ৰাজ্যৰ সাতটাকৈ সাংস্কৃতিক দলে ইয়াত অংশগ্ৰহণ কৰিছে আৰু মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ স্থাপিত এই ঢেকীয়াখোৱা বৰনামঘৰৰ তোৰণৰ সন্মুখৰ পৰাই এটা দীঘলীয়া সাংস্কৃতিক শোভাযাত্ৰা বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা যিহেতু শ্ৰী শ্ৰী মাধৱদেৱৰ আজি 533 সংখ্যক আবিৰ্ভাৱ তিথি আৰু বিশেষকৈ নামঘোষাৰ পৰা আৰম্ভ কৰি অৰ্জুন ভঞ্জনৰ পৰা বা বিভিন্ন যি বৰগীত সেই বৰগীতেৰে হওক অসমীয়া জাতিটোক চহকী কৰি থৈ যোৱা শ্ৰী শ্ৰী মাধৱদেৱৰ যি অৱদান সেই অৱদানক সোঁৱৰি আজি জাতিটোৱে আজিৰ দিনটোত ভক্তিভাৱেৰে সকলো আগবাঢ়ি আহিছে আৰু এই মুহূৰ্তত যি মিজোৰাম নাগালেণ্ড ত্ৰিপুৰা এই যি সাত ভনী উত্তৰ পূবৰ যি সাত ভনী সেই সাত ভনীৰ সাতটাকৈ সাতখনকৈ ৰাজ্যৰ সাতটাকৈ সাংস্কৃতিক দলে ইয়াত আহি অংশগ্ৰহণ কৰিছে এয়া নাগালেণ্ডৰ যিটো দল সেই দলটোৰ ভিজুৱেলছ ফটো সাংবাদিক শশাংকই দেখুৱাব তেওঁলোকৰ যি নিজৰ স্বকীয়তা সেই স্বকীয়তাক তেওঁলোকে ইয়াত উপস্থাপন কৰিছে যি নিজস্বতা নিজৰ যি কৃষ্টি সংস্কৃতি সেই সংস্কৃতি তেওঁলোকে ইয়াত আহি উপস্থাপন কৰিছে ইয়াৰ পিছতেই আমি দেখিছোঁ যে ত্ৰিপুৰাৰ যিটো দল সেই ত্ৰিপুৰাৰ দলটো আহি ইয়াত অংশগ্ৰহণ কৰিছেহি ত্ৰিপুৰাৰ দলটোৰ পিছত আমি বিভিন্ন ৰাজ্যৰ অৰ্থাৎ এই সাতখন ৰাজ্যৰ উত্তৰ পূবৰ যি সাত ভনী বুলি কোৱা হয় সেই সাত ভনীৰ যি সাংস্কৃতিক দল সেই সাংস্কৃতিক দল ইয়াত আহি অংশগ্ৰহণ কৰিছেহি ইয়াৰ পিছতেই গায়ন বায়নৰ আমি দল দেখিবলৈ পাইছোঁ গায়ন বায়ন আৰু এইফালে শৰণীয়া কছাৰীসকলৰ যি মাছমৰীয়া কৃষ্টি দল যি কৃষ্টি সংস্কৃতি সেই সংস্কৃতি আমি দেখিবলৈ পাইছোঁ তেওঁলোকে উপস্থাপন কৰিছে এয়া শৰণীয়া কছাৰী মাছমৰীয়া কৃষ্টি দলৰ এয়া তেওঁলোকৰ সাংস্কৃতিক অনুষ্ঠান ইয়াৰ পিছতে বাগৰুম্বাৰ তালত সকলোৱে সাংস্কৃতিক শোভাযাত্ৰাত আহি অংশগ্ৰহণ কৰিবহি এয়া বাগৰুম্বাৰ কিছু বাঁহীৰ সুৰ আমি অকণমান শুনাবলৈ বিচাৰিছোঁ বিভিন্ন সাংস্কৃতিক দল আছে আমি অকণমান আগলৈ যাম মদাহী জনগোষ্ঠীয় যি সাংস্কৃতিক দল বা তেওঁলোকৰ যি কৃষ্টি সংস্কৃতি সেই কৃষ্টি সংস্কৃতি ইয়াত তেওঁলোকে উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে আৰু ইয়াৰ পিছতেই আমি দেউৰীসকলৰ দেউৰী জনগোষ্ঠীৰ যি জাতীয় সাজপাৰ পিন্ধি এইসকল মহিলা এনেধৰণে আগবাঢ়ি আহিছে আৰু দেউৰী বিহু তেওঁলোকে অকণমান উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে আমি সেয়াও আমি আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ আৰু ইয়াৰ পিছতেই যিহেতু ৰাভা জনগোষ্ঠীয় যি তেওঁলোকৰ কৃষ্টি সংস্কৃতি যি নিজস্বতা সেই নিজস্বতা বা স্বকীয়তাক তেওঁলোকে ইয়াত আহি উপস্থাপন কৰিবলৈ লৈছে আৰু তেওঁলোকৰ যি সাংস্কৃতিক কাৰ্যসূচী সেই সাংস্কৃতিক কাৰ্যসূচীৰ কিছু সমল তেওঁলোকে ইয়ালৈ উলিয়াই আনিছে আৰু তেওঁলোকৰ যি থলুৱা বাদ্যযন্ত্ৰ সেই থলুৱা বাদ্যযন্ত্ৰ লৈ তেওঁলোকে ইয়াত সাংস্কৃতিক যি কাৰ্যসূচী সেই সাংস্কৃতিক কাৰ্যসূচীত আহি অংশগ্ৰহণ কৰিছে আমি কিছু ভিজুৱেলছ দেখুৱাইছোঁ ৰাভা জনগোষ্ঠীয় এয়া দল আৰু ওদালগুৰিৰ পৰা তেওঁলোকে ইয়াত আহি অংশগ্ৰহণ কৰিছেহি গতিকে আজি এই পবিত্ৰ দিনটোত আপোনালোকে ইয়াত আহি অংশগ্ৰহণ কৰিছে সুদূৰ ওদালগুৰিৰ পৰা আহি গতিকে কেনেকুৱা অনুভৱ এই পবিত্ৰ ক্ষণটোত খুবেই সুন্দৰ অনুভৱ মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ যি 533 বছৰীয়া জন্মজয়ন্তী এই জন্মজয়ন্তীত আমি ঢেকীয়াখোৱা নামঘৰত ওদালগুৰি জিলাৰ ৰাভা কৃষ্টি দলে ইয়াত অংশগ্ৰহণ কৰিবলৈ পাই খুব আনন্দিত হৈছোঁ সুখী হৈছোঁ এনেকুৱা এটা সুন্দৰ পৰিৱেশত আমি ডিষ্ট্ৰিক্ট কৃষ্টি দলে খুব আনন্দ লাভ কৰিছোঁ সেয়া আছিল ওদালগুৰিৰ পৰা অহা ৰাভা জনগোষ্ঠীয় যি নৃত্য দল সেয়া আৰু বিভিন্ন কোচ ৰাজবংশীয় যি লোকসকল আছে লোকনৃত্য সেই লোকনৃত্যও ইয়াত আমি দেখিবলৈ পোৱা গৈছে
তেওঁলোকে আহিছে বিভিন্ন প্ৰান্তৰ পৰা আৰু মুঠৰ ওপৰত আজি এক জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে এক সমন্বয় মই ইয়াৰ ভিজুৱেলছখিনি আমি পোনে পোনে এন ডি 24ৰ দৰ্শকসকলক আমি দেখুৱাইছোঁ। কোচ ৰাজবংশীয় যি কৃষ্টি সংস্কৃতি সেয়া তেওঁলোকৰ মইনাপৰীয়া যোৰহাটৰ বৃষ্টি ডান্স একাডেমী শিল্পী দলে সেয়া কোচ ৰাজবংশীয় যি লোকনৃত্য সেই লোকনৃত্য কিছু তেওঁলোকে চানেকি দিবলৈ ইয়াত চেষ্টা কৰিছে আৰু তাৰপিছতেই বিভিন্ন যিসমূহ আত্মসহায়ক গোট সেই আত্মসহায়ক গোটসমূহৰ দ্বাৰা তেওঁলোকে বিভিন্ন কাৰ্যসূচীৰে ইয়াত আহি অংশগ্ৰহণ কৰিছে। গায়ন বায়নৰ পৰা বিহুলৈকে সকলো কাৰ্যসূচী ইয়াত আমি দেখিবলৈ পাইছোঁ আৰু ঢেকীয়াখোৱা বৰনামঘৰৰ সন্মুখৰ পৰা এই যি সাংস্কৃতিক শোভাযাত্ৰা এই সাংস্কৃতিক শোভাযাত্ৰা ওলাই যাব, ঠিক হয়তো কাকজানলৈকে যোৱাৰ কথা আছে আৰু তাৰপিছত সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰীগৰাকীয়ে বিমল বৰা ইতিমধ্যে যিহেতু এই সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰিছে, গতিকে এই যি সাংস্কৃতিক দলসমূহ আগবাঢ়িব আৰু আজি এই পবিত্ৰ ক্ষণটোত 533 সংখ্যক মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ যি জন্ম জয়ন্তী সেই জন্ম জয়ন্তীৰ দিনা আজি সকলোৱে গুৰুজনাৰ প্ৰতি শ্ৰদ্ধা যাচিবলৈ আহি এনেধৰণে ঢেকীয়াখোৱা বৰনামঘৰৰ যি পৰিৱেশ সেই পৰিৱেশটো জীপাল কৰি তুলিছে আৰু এই মুহূৰ্তত আমি কিছু বিহুৰ দল আমি দেখুৱাইছোঁ। তেওঁলোকে ইতিমধ্যেই সাজু হৈ আহিছে এই সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ বাবে আৰু বিভিন্ন যি অসমৰ যি স্বকীয়তা অসমৰ যি চহকী কৃষ্টি সংস্কৃতি উত্তৰ পূবৰ যি কৃষ্টি সংস্কৃতি সেই সকলোখিনি ইয়াত তেওঁলোকে ইয়াত উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে আৰু প্ৰতিটো জাতি জনগোষ্ঠীৰ যিসকল প্ৰতিনিধি সেই প্ৰতিনিধিসকলে আহি ইয়াত আহি অংশগ্ৰহণ কৰিছে। সেই মটক জনগোষ্ঠীয় যি দল যি গছতলৰ বিহু তিনিচুকীয়াৰ যি গছতলৰ বিহু সেয়া অসমীয়া জাতিৰ অন্যতম এক চহকী সম্পদ সেই গছতলৰ বিহুক তেওঁলোকে ইয়াত উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে আৰু সোণোৱাল কছাৰীসকলৰ যি নৃত্য সেই নৃত্যও ইতিমধ্যে আমি দেখুৱাইছোঁ আৰু এনেধৰণে প্ৰতিটো দলে আজি এই ঢেকীয়াখোৱা বৰনামঘৰৰ প্ৰাংগণৰ পৰা সাংস্কৃতিক যি মহামিলন বা সাংস্কৃতিক যি সমন্বয় এই সমন্বয়ত তেওঁলোকে অংশগ্ৰহণ কৰিছে। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো ইয়াত আহি ওলাই আহিছে আৰু সহস্ৰাধিক সাংস্কৃতিক এই যি শোভাযাত্ৰাত সহস্ৰাধিক লোকে ইয়াত অংশগ্ৰহণ কৰিছে আৰু এনেকৈয়ে শ্ৰীমন্ত শ্ৰী শ্ৰী মাধৱদেৱৰ আজি যি জন্মজয়ন্তী এই জন্মজয়ন্তী ঢেকীয়াখোৱা বৰনামঘৰত দুদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে। পাৰ্থ কৌস্তভ, এই মুহূৰ্তত আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি পৰৱৰ্তী আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।